নমস্কাৰ অসমৰ চৰকাৰী চিকিৎসালয়বিলাকত চিকিৎসা সেৱাৰ মান বৃদ্ধি নকৰাকৈ চৰকাৰী চিকিৎসালয়বিলাকত চিকিৎসা মাচুল বৃদ্ধি কৰিবলৈ লোৱাৰ যি সিদ্ধান্ত চৰকাৰী সিদ্ধান্ত যি প্ৰস্তাৱ সেই প্ৰস্তাৱত আমি ৰাইজৰ দলে তীৱ বিৰোধিতা কৰিছোঁ এতিয়া সকলো সংবাদ মাধ্যমতে ব্যাপক ৰূপত চৰ্চা হৈ আছে যে অসম চৰকাৰে অসমৰ সকলো চৰকাৰী খণ্ডৰ চিকিৎসালয়ৰ চিকিৎসা ব্যয় চিকিৎসালয়লৈ সোমা প্ৰৱেশ কৰিবৰ কাৰণে যি ৰেজিষ্ট্ৰেশ্যন ফিজ থাকে প্ৰথমতে গৈয়ে আগতে দহ টকা লৈছিলে সেই দহ টকাটো বিছ টকা কৰিবলৈ লোৱা বুলি সিদ্ধান্ত লোৱা বুলি জানিব পৰা গৈছে আমি ইয়াৰ তীব্ৰ বিৰোধিতা কৰিছোঁ তাৰোপৰি সকলোবিলাক লেবৰেটৰীৰ চাৰ্জ ব্লাড টেষ্টৰ পৰা আৰম্ভ কৰি এক্স ৰেৰ পৰা আৰম্ভ কৰি চি টি স্কেনৰ পৰা আৰম্ভ কৰি যিবিলাক আগতে চৰকাৰী চিকিৎসালয়ত যিটো ৰেট লৈ আছিলে সেইটোৱে যথেষ্ট পৰিমাণে বেছি আকৌ সেই চিকিৎসা যিটো লেবৰেটৰী খৰচ সেই ফিজটো পুনৰ বৃদ্ধি কৰিবৰ কাৰণে যি সিদ্ধান্ত লৈছে বুলি ব্যাপক ৰূপত চৰ্চা হৈছে আমি চৰকাৰৰ এনেকুৱা মূল্যবৃদ্ধিৰ তীব্ৰ বিৰোধিতা কৰিছোঁ আমি আটাইয়ে জনা দৰকাৰ যে অসমৰ চিকিৎসালয়বিলাকৰ চিকিৎসা সেৱাৰ মান যথেষ্ট বেয়া যাক ইংৰাজীত কোৱালিটি হেল্থ কেয়াৰ চাৰ্ভিছ বুলি কোৱা হয় বা গুণগত চিকিৎসা সেৱা বুলি কোৱা হয় অসমৰ চিকিৎসালয়বিলাকত এতিয়ালৈকে গুণগত সেৱা নাই বুলিয়ে ক'ব পাৰি বহুত কম গুণগত সেৱা আমি লাভ কৰোঁ অসমৰ চিকিৎসালয়বিলাকত সেইকাৰণে চৰকাৰী চিকিৎসালয়বিলাকত সেইকাৰণে সাধাৰণতে এতিয়া একেবাৰে দৰিদ্ৰ শ্ৰেণীটো আৰু নিম্ন মধ্যবিত্ত শ্ৰেণীটোৱেহে কেৱল চিকিৎসা সেৱা গ্ৰহণ কৰে সেইকাৰণে যদি চৰকাৰী চিকিৎসা সেৱাৰ মান বৃদ্ধি কৰা হয় বা চৰকাৰী চিকিৎসালয়ত যিকোনো এটা চাৰ্ভিছৰ মান বৃদ্ধি কৰি দিয়া হয় মাচুল বৃদ্ধি কৰি দিয়া হয় এইটো হ'ল ডাইৰেক্টলি জনগণৰ ওপৰত ৰাম তামোল মই সেইকাৰণে এই মুহূৰ্তত অসম চৰকাৰৰ দাবী উখাপন কৰিছোঁ অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া অসমৰ স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া মই এই মুহূৰ্তত অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াক আহ্বান জনাইছোঁ স্বাস্থ্যমন্ত্ৰী ডাঙৰীয়াক আহ্বান জনাইছোঁ যে কোনোপধ্যে যাতে অসমৰ চিকিৎসালয়বিলাকৰ চিকিৎসা মাচুল প্ৰৱেশ মাচুল আৰু অন্যান্য যিবিলাক আমাৰ লেবৰেটৰীৰ চাৰ্জ সেইটো বৃদ্ধি কৰা নহয় বৰং চিকিৎসা সেৱাৰ মানহে বৃদ্ধি কৰা হয় তাৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰা হওক ডাক্তৰৰ নিযুক্তি বৃদ্ধি কৰা হোৱা নাই ডাকচাৰ নাৰ্ছৰ নিযুক্তি বৃদ্ধি কৰা হোৱা নাই ইনফ্ৰাষ্ট্ৰাকচাৰ বৃদ্ধি বা ভাল কৰা হোৱা নাই লেবৰেটৰীৰ টেষ্টবিলাক ভাল কৰা হোৱা নাই চিকিৎসাৰ সেৱা মান ভাল কৰা হোৱা নাই কিন্তু চিকিৎসালয়বিলাকত আকৌ মাচুল বৃদ্ধি কৰাৰ সিদ্ধান্ত লোৱাটো কেতিয়াও মানি ল'ব নোৱাৰে যিসময়ত ৰাজ্যখনত আৰু দেশখনত চাৰিওফালে সকলো বস্তুৰ দাম বাঢ়িছে নিত্য সামগ্ৰী নিত্য প্ৰয়োজনীয় সামগ্ৰীৰ দাম বাঢ়িছে সকলো ধৰণৰ টেক্স বৃদ্ধি পাইছে এই চৰকাৰখনৰ বিৰুদ্ধে টেক্স টেৰৰিজিম বা কৰৰ সন্ত্ৰাস চলোৱা বুলি ব্যাপক ৰূপত চৰ্চা চলি আছে সেই সময়ত আকৌ চিকিৎসালয়বিলাকত এনেকুৱাকৈ কৰৰ সন্ত্ৰাস বৃদ্ধি কৰিবৰ কাৰণে কৰৰ মাচুল মাচুল বৃদ্ধি কৰিবৰ কাৰণে কৰ বৃদ্ধি কৰিবৰ কাৰণে চৰকাৰে লোৱা যিকোনো সিদ্ধান্ত জনগণ বিৰোধী সিদ্ধান্ত আৰু এনেকুৱা জনগণ বিৰোধী সিদ্ধান্তক আমি ৰাইজৰ দলে কেতিয়াও সমৰ্থন নকৰোঁ অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া অসমৰ স্বাস্থ্যমন্ত্ৰী ডাঙৰীয়া অসম চৰকাৰ আৰু বিশেষভাৱে অসমৰ স্বাস্থ্য বিভাগক আমি আহ্বান জন যাতে কোনোপধ্যে কোনো ধৰণৰ মাচুল বৃদ্ধি কৰা নহয় তাৰ কাৰণে চৰকাৰৰ ওচৰত আমি দাবী জনালোঁ